নমস্কাৰ, মই ঋতু মেধি স্বাগতম জনাইছোঁ টাইম এইটলৈ। আৰু এই মুহূৰ্তত জনাইছোঁ এটা গুৰুত্বপূৰ্ণ সংবাদ। নাগৰিকত্ব সংশোধনী বিধেয়কক লৈ ৰাজ্যজুৰি প্ৰতিবাদ আৰু প্ৰতিক্ৰিয়া অব্যাহত আছে। কেবৰ বিৰুদ্ধে ৰাজপথত এইবাৰ অভিনৱ প্ৰতিবাদ সাব্যস্ত কৰিছে অধিবক্তাই। নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছে শিৱসাগৰৰ অধিবক্তাই আৰু কেবৰ বিৰুদ্ধে ৰাজপথত অভিনৱ প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে শিৱসাগৰৰ অধিবক্তা। আৰু বিধেয়কৰ বিৰোধিতা কৰি শিৱসাগৰ নগৰত প্ৰচাৰ চলাইছে একাংশ অধিবক্তাই। আৰু শিৱসাগৰৰ ব্যৱসায়ীয়ে কেব বিৰোধিতাৰে দোকানসমূহত লগাইছে কেব বিৰোধী পোষ্টাৰ আৰু ব্যৱসায়িক প্ৰতিষ্ঠানৰ সন্মুখত লগাইছে অপ'জ কেব শীৰ্ষক পোষ্টাৰ। এই মুহূৰ্তত জনাই আছো টাইম এইটৰ দৰ্শকসকলক, নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে ৰাজ্যজুৰি প্ৰতিবাদ আৰু প্ৰতিক্ৰিয়া অব্যাহত আছে। আৰু এই প্ৰতিবাদৰ মাজতেই শিৱসাগৰত দেখিবলৈ পোৱা গৈছে অধিবক্তাসকলে নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে প্ৰতিবাদ অব্যাহত ৰাখিছে। ৰাজপথলৈ ওলাই আহিছে অধিবক্তাসকল আৰু সজাগতা সৃষ্টি কৰিছে নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে। আৰু বিধেয়কৰ বিৰোধিতা কৰি শিৱসাগৰ নগৰত প্ৰচাৰ চলাইছে একাংশ অধিবক্তাই। আৰু শিৱসাগৰ ব্যৱসায়ীয়ে কেব বিৰোধিতাৰে দোকানসমূহত লগাইছে অপ'জ কেব শীৰ্ষক পোষ্টাৰ। কেন্দ্ৰীয় চৰকাৰে যিখন চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল বৰ্তমান আনিবলৈ বিচাৰিছে, যোৱাকালি এখন তেখেতলোকৰ কেবিনেটৰ ইতিমধ্যে এখন অনুমোদনো জনাইছে। সেই কেবৰ বিৰোধিতা সমগ্ৰ অসম জুৰি চলি আছে আৰু শিৱসাগৰতো চলিছে। বিভিন্ন জাতি সংগঠন চবেই মানে এইটো ইয়াৰ বিৰোধিতা কৰি আন্দোলনত নামি পৰিছে, কিন্তু তথাপিও কেন্দ্ৰীয় চৰকাৰে ৰাজ্য চৰকাৰে ইয়াক ভূক্ষেপ কৰা নাই আৰু এই কেবখন আনিম বুলি দেখিলোঁ দৃঢ় প্ৰতিজ্ঞ। আৰু আমাৰ অসমৰ জাতি সত্তা খিলঞ্জীয়াৰ গোটেই আমাৰ অসমৰ যিটো মানে জাতি গঠনৰ যিটো কাঠামো সেইটো ভাঙি চুৰমাৰ কৰিবৰ কাৰণে যি প্ৰচেষ্টা হাতত লৈছে সেইটো আমি প্ৰবল প্ৰতিবাদ কৰিছোঁ। যিহেতু আমি কৰ্মব্যস্ততাৰ মাজত থাকোঁ, আমি ৰাজপথত সঘনে আমি আন্দোলন কৰিবলৈ সময় নাপাওঁ, গতিকে আমি এনেকুৱা ধৰণে কিছুমান লিফলেট আমি চপাই এই আমাৰ শিৱসাগৰৰ বিভিন্ন ৰাইজৰ মাজত দোকানৰ মাজত আমি বিতৰণ কৰিছোঁ। আৰু তেখেতলোকক আমি সুধিছোঁ যে আপোনালোকে এই কেবখনৰ বিৰোধিতা কৰে নেকি, আৰু তেখেতে বিৰোধিতা কৰোঁ বুলি কৈছে। কৰাৰ কাৰণে আমি তেখেতলোকক কৈছোঁ যে আপোনালোকে অন্তত দোকানৰ সন্মুখত এইখন লগাই ৰাখি আপোনালোকে যে বিৰোধিতা কৰিছে অসমৰ অসমীয়া স্বাৰ্থত যে আপোনালোকে আছে, গতিকে তাৰ এটা মানে প্ৰতীক হিচাপে আপোনালোকে এটা এইখন লগাই এটা আন্দোলন কৰক আৰু বহি বহি আন্দোলন কৰক, ব্যৱসায়ৰ মাজতে আন্দোলন কৰক। এই বিৰোধিতাৰ আচলতে এইটো এটা বাহ্যিক প্ৰকাশ। মই মোৰ নিজৰ গাড়ীখনত লগাই লৈছোঁ। আমি মানে আহ্বান জনাইছোঁ, যিহেতু আন্দোলন কৰি থাকিবলৈ কৰ্মব্যস্ততাৰ মাজত আমাৰ কাৰো সময় নাই, সেইবাবে আমাৰ যিসকলে কৰ্মক লৈ জীয়াই আছে তেখেতসকলে নিজৰ যিটো প্ৰতিবাদ, এই প্ৰতিবাদটো আচলতে বাহ্যিকভাৱে প্ৰকাশ কৰিবৰ কাৰণে আমি এই আই অপ'জ কেব বুলি এখন উল্লেখ কৰিছোঁ। ইয়াত গাড়ীটো আমি লগাই লৈছোঁ। আমি কৈছোঁ সকলোৱে নিজৰ গাড়ীত এখন এখন লগাই লওক, স্কুটাৰত লগাওক, মটৰচাইকেলত লগাওক, চাইকেলত লগাওক, দোকানৰ আগফালে সকলোৱে যদি এখন এখন লগায়, যিফালেই যাতে আমাৰ ৰাইজৰ চকু যায় এই চিম্বলিক যদি কাগজখন সকলোৱে দেখে, তেতিয়া অনুভৱ কৰিব যে হয় আমাৰ সৰ্বসাধাৰণ। বিধেয়কৰ বিৰুদ্ধে প্ৰতিবাদ আৰম্ভ কৰিছে শিৱসাগৰৰ অধিবক্তাই আৰু বিধেয়কৰ বিৰোধিতা কৰি শিৱসাগৰ নগৰত চলাইছে অধিবক্তাসকলে প্ৰতিবাদ আৰু ব্যৱসায়িক প্ৰতিষ্ঠানৰ সন্মুখত আই অপ'জ কেব শীৰ্ষক এখন এখনকৈ পোষ্টাৰ লগাই দিছে অধিবক্তাসকলে।